নমস্কাৰ মোৰ ইউটিউব চেনেল ৰামধেনু ব্লগছলৈ আপোনালোকক স্বাগতম জনালো। আজি মই ফোৰ্থ ডে কাৰ্বি ইউথ ফেষ্টিভেললৈ গৈ আছোঁ। ফোৰ্থ ডে বিশেষ এটা কাৰণেই গৈ আছোঁ, ফোৰ্থ ডে আজি বহুত মানুহ হয়, তাত লাখ লাখ মানুহ হ'ব। এই মানুহখিনি আপোনালোকক দেখাবলৈ গৈ আছোঁ, কিমান মানুহ হৈছে আৰু ইমান এটা ভাল ফেষ্টিভেল যিটো চাবলৈ বহুত দূৰ দূৰৰ পৰা মানুহ আহিছে। আৰু সবচে ডাঙৰ কথা, আপোনালোকে আগৰ মোৰ ভিডিঅ'টোত আপোনালোকে ইমানেই সঁহাৰি জনাইছে আৰু মোৰ ভিডিঅ'টো চাই ইমানেই ভাল পাইছে, বহুতে কমেণ্ট কৰিছে, বহুত ভাল লাগিছে। আহিবলগীয়া দিনত মই এনেকুৱা আৰু ভিডিঅ' বনাই যাম আৰু আজি ভিডিঅ'টো মই আপোনালোকক যিমানখিনি পাৰোঁ ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম। আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু সবচে বেষ্ট আপোনালোকে কমেণ্ট কৰিব। কমেণ্ট কৰিলে গম পাম মই ভিডিঅ'টো বনোৱা সঁচাই ভাল হৈছে। আৰু যদিহে আপোনালোকে ভাল পাইছে, একদম শেষত গৈ একদম ৰিকুৱেষ্ট আপোনালোকে যেন ছাবস্ক্ৰাইব কৰিব নাপাহৰে মোক। তেনেহ'লে বলক আমি এতিয়া আজি ৰাতিৰ তাৰা লাংছোঁ, কেনেকুৱা হয় কাৰ্বি ইউথ ফেষ্টিভেল তাক চাবলৈ যাওঁ। আৰু দোস্ত আমি ৰৈ আছোঁ, মোৰ লগৰ ৰাকেশ আহি আছে। এতিয়া ৰাতি হৈছে, ৰাতি এতিয়া 6টামান বাজিছে, আমি ৰাতি ওলাইছোঁ যাবলৈ। দোস্ত এয়া মোৰ লগৰ ৰাকেশ আহি পালে, এয়া গাড়ী তাৰ, গাড়ীত উঠিলোঁ এতিয়া। Lane fast, call it high speed. I've been working hard, yeah, I've been working nightly. If you think you'll win, ha, not fucking likely. I be taking shots, yeah, cold-blooded, icy. Watching numbers grow is what I call sightseeing. In the front row, run it up when they hype me. The following grows, they know how to ignite me. Call me CEO, I've been running shit right, see. And I ain't playing games, I create my own lane. Making pleasure out of pain, Turning losses into gains, I'm the boss, I'm making change. I've been rocking this exchange, Popping off and risking things, gonna make a fucking name. I just wanna be famous, but I don't want that cheap fame. No, I'm not that vain, I just wanna be greatness. Going off every chance I get, I don't really take a loss, well I'll admit. That's why I'll make it to the top, yeah I commit. And no I'm never getting lost, I get after it. Investing in my own stock cause it's faster than any crypto hits go, let me spend. Everything that you see is something I invent, and it's only a percent. I'm gonna take shots, if I miss all forget it. I'll take a fat loss just to learn all that's in it. I'm taking snapshots, learning how to fall and get it. I'm getting back up, always stand tall, don't sweat it. I never back up, I don't miss a thing or regret it. I'm always learning, you could call me academic. I'm always working, never been apathetic. Fat energy is like a poison, needs a antiseptic. প্লিজ আপোনালোকে চাওক, মই কৈছিলোঁ যিটো যে নৰ্থ ইষ্টৰ ভিতৰত চবতকৈ ডাঙৰ। মানুহ চাওক কিমান মানুহ বহি আছে, এইটো এটা কোনো আৰ্টিফিচিয়েল নহয়, নেচাৰেল ষ্টেজ হয় য'ত 10-20,000 মানুহ বহিব পাৰে একেলগে। ইয়াত প্ৰগ্ৰাম হৈ আছে, চাওক মই দেখাই আছোঁ এইটো এটা ষ্টেজত। মই ইমান ভালদৰে দেখাব পৰা নাই কাৰণ আন্ধাৰত, তথাপি আপোনালোকক দেখাইছোঁ মই।
baby now. Let me warm you up, baby please. Let me love you much. Come on, come on with me, baby. ভিড় আপোনালোকে দেখিছেই চাগে, কেনেকুৱা ভিৰ। আজি চতুৰ্থ দিনা ইমান ভিৰ হৈছে চাওক। মই বিশেষকৈ মানুহে দেখাবলৈ আহিছোঁ আপোনালোকক। হৈছে চেমচন সিং ইন্টি মেমৰিয়েল, এখন ফ্লাৱাৰ পাৰ্ক হয় পাৰ্লাংছত আছে, যিখন মই আপোনালোকক এতিয়া ভিতৰত সোমাই অলপ দেখাম। চাওক আপোনালোকে চেমচন সিং ইন্দি প্ৰতিমূৰ্তি দেখিছে আপোনালোকে। ডেকোরেশন একদম অলপ বরুখন পড়ছে, বরুখন পড়ার বাবে মানুষগুলা দৌড়াদৌড়ি করেছে, গোটেই বরুখন বহুত অলপ জোরকেই পড়ছে। চাওক অকল লোকেল প্ৰডাক্ট, লোকেল প্ৰডাক্ট, লোকেল প্ৰডাক্ট, লোকেল প্ৰডাক্ট, লোকেল প্ৰডাক্ট অকল। তেওঁলোকৰ নিজৰ ট্ৰেডিশ্যনেল ড্ৰেছ, নিজৰ যিবিলাক নিজে ইয়াতে বনাই কৰি তেওঁলোকে নিজে ইয়াত দোকান দিছে। এইখন প্ৰত্যেকৰে নিজৰ জনজাতিৰ দোকান আছে, আৰু বেছিভাগ আমাৰ নিজৰ কাৰ্বি কালচাৰেলৰ বস্তুৱে আপোনালোকে বেছি পাব ইয়াত। সবফালে দেখিছে
এবাৰ আমি চাওঁ আহক ডিপাৰ্টমেণ্টেল ষ্ট'ৰবিলাক চাওঁ আহক, কাৰণ আগৰ ভিডিঅ'টোত মই ডিপাৰ্টমেণ্টেল ষ্ট'ৰবিলাক দেখুওৱা নাছিলোঁ, আপোনালোকক দেখাই আছোঁ। এইটো হৈছে পাব্লিক হেলথ। পানী ধৰি থকা দেখাইছে মানুহ এজনীয়ে, এইটো চাওক। ডিষ্ট্ৰিক্ট ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চ এণ্ড চেণ্টাৰ হয় এইটো এটা। এইটো এটা চাওক, ইৰিগেশ্যনৰ খেতি কৰা হেৰি দেখাইছে আপোনালোকক কিদৰে খেতি কৰে। এয়া চাওক, খুব ধুনীয়াকৈ বনাইছে তেওঁলোকে। এইটো এটা আপোনাৰ ডেম হয়, ডেম পানী এনেকৈ আহি আহি নদী দি এইধৰণে গৈছে। গোটেইবিলাক ডিপাৰ্টমেণ্টেল ষ্ট'ৰ হয়, মই গোটেইখিনি দেখুৱাটো আপোনালোকক সম্ভৱ নহয়। মই অলপ চলপ আপোনালোকক দেখালোঁ, দেখিছে গোটেই এক ৰাউণ্ড হয়, বহুত ডাঙৰ এইটো এটা। এইবিলাক সকলোবিলাক ডিপাৰ্টমেণ্টেল ষ্ট'ৰ হয়, যিমান দেখিছে আপোনালোকে, মই ইমান ডিপাৰ্টমেণ্টেল ষ্ট'ৰবিলাকেই দেখাই আছোঁ আপোনালোকক। এইটো চাওক, ইয়াৰ চিধা চিধি আছে আপোনাৰ এথেনিক প্লেচবিলাক আছিলে, যিবিলাক মই আগত আপোনালোকক দেখাইছিলোঁ দিনৰ। তথাপিও এতিয়া মই আজি আকৌ এবাৰ দেখাম। মানুহ চাওক, মানুহ খোজ দিবলৈ জেগা নাই দোস্ত, ইমানেই মানুহ চাওক। লগৰীয়া এজন পালোঁ, হাই, আমাৰ দেৱৰাজ। সিও তাৰ ফেমিলি ক'ৰবাত এৰিলে, বিচাৰি পোৱা নাই। এতিয়া আমি মানুহে মানুহ, ইমান মানুহৰ মাজত ক'ত বিচাৰি পাম আমি ঠিক নাই। এতিয়া আমি দুইটা এথেনিক ফেষ্টিভেলত, এথেনিক ভিলেজত আমি ঘূৰি আছোঁ আৰু বিচাৰি আছোঁ। এই দেখিছে চাওক, মানুহ ইমান মানুহ, আমি কোনপিনে যাওঁ কোনপিনে নাযাওঁ নিচিনা লাগিছে। তথনিৰ পৰা আপোনালোকে দেখিছে বৰষুণত ভিজি হ'লেও মানে মই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ বিচাৰিছিলোঁ। এইফালে চাওক, ফুলৰ নাৰ্চাৰী। খুব ধুনীয়া হয় এইটো, যোৱা ভিডিঅ'ত মই আপোনালোকক দেখাইছোঁৱেই, এইবাৰ আকৌ দেখাইছোঁ হ'লেও। আমি এতিয়া নাগা ৰেংমাৰ কটেজত আহিছোঁ। এইটো চাওক, ৱাও, চিকেন আৰু পৰ্ক চাওক, এয়া দোস্ত জুইত পুৰা সেকি আছে। এই চাওক চিকেন আপোনালোকে দেখিছে, এয়া ফিছ হয়। এনেকুৱা আৰু বহুত পাব আপোনালোকে। আপোনালোকে দেখিছে এয়া কেঁকুৰা হয়, চাওক কেঁকুৰা মই আপোনালোকক দেখাই দিছোঁ ধুনীয়াকৈ। কেঁকুৰা, এয়া আমি কেঁকুৰা খাবলৈ আহিছোঁ, যিটো পুৰি আছে এতিয়া। আৰু মই আৰু কি দেখাম আপোনালোকক চাওক, প্ৰন, প্ৰন হয় এইটো এটা। এইটো চাওক, আৰু লগতে এইটো পৰ্ক, ধৰি থাকক ৰ'বা, এইটো পৰ্ক হয়, পৰ্কো আপোনালোকক দেখাই দিছোঁ মই। এই চাওক, চব স্মক পুৰি আছে, আৰু
মাছ চাছো আছে ইয়াত বহুত, মই আগত দেখাম আৰু। তো এখন হৈছে চিলড্ৰেন পাৰ্ক, চাওক এখন চিলড্ৰেন পাৰ্ক। দেখিছে অকল চব পিনে দোকান দোকান দোকান, বজাৰ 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 বজাৰ, অকল এয়াই দেখিব আহিছো ইয়াত। বহুত ভাল লাগিছে, চাওক অকল মাৰ্কেট। এইটো এটা চাওক, ৰাতি এতিয়া 10:30 বাজিছে, ভোক লাগিছে। আমি ভোক লগাৰ বাবে আমি ইয়াতে ভাত খালোঁ। আচলতে কি দিওঁ, খালা ভাত আৰু পৰ্ক ৰাইচ আৰু ফিছ ন, একদম ধুনীয়াকৈ আমি খালোঁ। এতিয়া আমি আৰু অলপ এক্সিবিশ্যন চাওঁ, এক্সিবিশ্যন চাই আৰু আমি ইয়াৰ পৰা যাম। আপোনালোকক যিমানখিনি পাৰিছোঁ মই দেখাবলৈ চেষ্টা কৰিলোঁ, আপোনালোকে যদি ভাল পাইছে মোৰ কমেণ্ট কৰিলে মই বহুত ভাল লাগিব আপোনালোকৰ। কিমান হ'ল বোলে বিলটো? 1480, 1480 টকা আমি খালোঁ। তাৰপিছত আমি 1480 rupees পে'মেণ্ট কৰিলোঁ, 7 মানুহে খাইছিলোঁ। এতিয়া হৈছে এয়া হোটেলৰ মালিক। ঠিক আছে, থেংক ইউ দেই, খানা বহুত ভাল লাগিছে। মানুহ চাগে কেতিয়াও একেলগে কেতিয়াও দেখা নাছিলোঁ। তেনেহ'লে ভিডিঅ'টো আজি ইয়াতে এৰিলোঁ। আজি ফৰ্থ ডে কাৰ্বি য ুথ ফেষ্টিভেল আমি ইয়াতে সমাপ্ত কৰিলোঁ, আৰু ভিডিঅ'টো চাই আশা কৰিলোঁ আপোনালোকে বহুত ভাল পালে। লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু সবতকৈ একদম লাষ্টত ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰিব যেন নাপাহৰে। বাই বাই।